हेलो फ्रेंड्स, वेलकम बैक टू आवर यूट्यूब चैनल नॉर्थ ईस्ट ब्लॉगर्स। आज हम लोग जोरहाट में निमाटी घाट के पास स्थित सांगपू रिवर क्रूज का जो नदी किनारे एक कैंप साइट बनाया हुआ है वहां घूमने के लिए गए और पता चला हमें वहां पहुंचकर कि पद्मश्री डॉक्टर जादव पायेंग जी भी वहां आने वाले हैं और उनका जन्मदिन है आज, और वहाँ सब लोग मिलकर उनके 62वें जन्मदिन की शुभकामनाएँ उन्हें देंगे। तो आइए किस तरीके से उन्हें उनकी जन्मदिन की शुभकामनाएं दी गई देखते हैं। आज हमें यहाँ উপস্থিত থকা সকল রাইজক তেখেতর বার্থডে উইশ করব কারণে অনুরোধ জানাইছো, আর মই আমার মাননীয় এম ডি স্যারক তেখেতর হৈ তেখেতর বাবে দুখা কব কারণে অনুরোধ জানাইছো, আর লগতে এখন গামোচাৰে সম্বর্ধনা জানাব কারণে অনুরোধ জানাইছো। হ্যাপি বার্থডে যাদব দা, হ্যাপি বার্থডে। হ্যাপী বার্থডে আমার মাজত থাকা পদ্মশ্রী যাদব পায় মহোদয়। আজি খুব একটা শুভ দিন, আমি ভবা নাছিল যে আজি তেখেতর জন্মদিনের এই শুভ মুহূর্তে আমি ইয়াত উপস্থিত থাকিম। আর আমি আসলে তেখেতর চাপরিলেকে আমি গৈ আছিলাম, তারপর অল্প সময়ও আমার কম হল, আর তারপর আমি গম পালো যে তেখেত ইয়ালেকেও আহিব, তেতিয়া আমি আকো নিমাতিলেকে উভতি আহিলাম। আমি গৈ আছিলাম ইতিমধ্যে, তেখেতর কথা আমি আর বহলাই কোয়ার কোনো দরকার নাই, কারণ সর্বজন বিনীত এটা বিশ্বব্যাপী সকলে তেখেতর কথা জানে। আর তেখেতে কনজারভেশনের কারণে, ফরেস্ট প্রিজার্ভেশনের কারণে যেখানে কাম করেছে সেটা আমার সকলের বাবে এটা মানে চর্চার বিষয় আর রিসার্চের বিষয়। আমি তেখেতর দীর্ঘ জীবন, সুস্থ দীর্ঘ জীবন কামনা করলো। আর আজি আমি তেখেতর আজি এই শুভ দিনটি ইয়াত উপস্থিত থাকার বাবে মই পার্সোনালি এটা খুব গৌরব অনুভব করছো। আশা রাখিছো আমি তেখেতক একে ধরনেই আমাক উঠা দিবলে সদায় পাই থাকিম। আর ভাবিছো এই গোটেই মাজুলি, যোরহাট, নিমাতীঘাট আর ইয়াত রিভার ট্যুরিজমের যেখানে সম্ভাবনীয়তা আছে এই আটাইখিন পর্যালোচনা করে লগতে তেখেতর যেটু অরণ্য, যখন মেন মেড অরণ্য সেইখনকো আমি আর ইয়াতে আমি আজি চালো যে বনরিয়া ঘোড়া কিছু দেখা পোৱা গৈছে। আমি নিজে গৈছিল তাত চাপরিয়াটাত, আমি সেই ঘোড়ার অবস্থিতিও দেখিছো। মানে এই আটাইখিন যদি আমি কিছু পর্যটকের ইয়াত আকর্ষণের কেন্দ্রবিন্দু গড়ি তুলিব পাৰো, তেতিয়াহলে এই গোটেই অঞ্চলটোই এটা বিস্তৃতি লাভ করব আর পর্যটনের আকর্ষণের কেন্দ্রবিন্দু হয়ে পড়ব। মই তেখেতক পুনর সুদীর্ঘ জীবন, সুস্থ সুদীর্ঘ জীবন কামনা করছো আর জন্মদিনের অশেষ ধন্যবাদ জ্ঞাপন করছো। আর একটা সরু সরু মানে যেটা আমি গম পালো যে তেখেতর আজি জন্মদিন, আমি আগতে গম পোৱা নাছিল, তেতিয়া আমি লগতে মোর বন্ধু আছে, আমি আমি ভালেকে তা ফ্যামিলি একেলগে আহিছো, আমি সব সহপাঠী একেলগে পড়া এটা সময়, উৎপল দত্ত তেখেতে লিখিছে এখন অসমৰ বুৰঞ্জী, গতিকে তেখেতে নিজে লিখা বুৰঞ্জীখন আমি লগতে যাদব পায় মহোদয়ক উপহার দিবলৈ বিচাৰিছো জন্মদিন উপলক্ষে। ধন্যবাদ। আমি সর্দার সারক দুখা যদি কব পারে ভাল লাগিব, তারপর আমি বিদায় লো। নমস্কার সকল, আমি আশীর্বাদ লৈ আজি মোর 62 বছর বয়স আপনার পাই নতুন সুখী হয়েছি, কিন্তু আপনার চাই যান ভাল লাগছে তাতকৈ দুঃখ থাকার বেদনা আছে, কারণ জলবায়ু পরিবর্তনের বিশ্ববাসীক কোভিড-19 বিশ্ববাসীক হওয়াই দিছে, ধৰিত্ৰী মা আই পানি লগা জ্বর হয়েছে, সম্পূর্ণ যেতিয়া জ্বর হব আমি পৃথিবীর পা বিলুপ্ত হয়ে যাব, বিলুপ্ত হয়ে যাব, সেয়ে সমগ্র বিশ্ব মেস্কিকো, ইউনেস্কো, বেন এম্বেসাডর আজির বিশ্ব সন্মিলন স্কটল্যান্ডত হয়েছে, তেখেত সকলে এখন চিঠিও পঠিয়াইছো। আর আগতে মই মেস্টিকুত কৈছিলো যে বছরেকত 7 দিন লকডাউন দিব লাগিব সমগ্র বিশ্ব, তেতিয়া
পৃথিবীর ভারসাম্যটো ঘুরি আহিব আপনাদের নাভাবিব দুবছর দিন লকডাউন হল আমার লাভও হওয়া নাই লোকসানও হওয়া নাই কিন্তু পৃথিবীর ভারসাম্যটো ঘুরি আইছে সে আশা রাখিছো ভারতের প্রধানমন্ত্রীও গৈছে স্কটল্যান্ডলৈ বহু দেশের গণ্যমান্য ব্যক্তিসকলে বিজ্ঞানীসকলে সেই সাত দিনের লকডাউনটো গ্রহণ করে পেলায় বিশ্ববাসীক আমি জিয়াই থাকার যেটা সম্বল আছে সেইটো সকলেই ভাবনা ধারণা আর পৃথিবীক চিরসেউজীয়া করা আমার কর্তব্য তে অসম ভারতের ভিতরতে গছ কটাত এক নম্বর পৃথিবীর ভারসাম্য হেরুয়াটো অসমেই আছে সেইকাৰণে সেই বস্তুবিলাক এতিয়া অসমৰ 3,20,00,000 মানুহৰ কৰ্তব্য আহিছে আছে যে গছ থাকিলে আমি জীয়াই থাকিব পাৰিম গছৰ অবিহনে জীয়াই থাকিব নোৱাৰি সেয়ে ব্ৰহ্মপুত্ৰৰ পানী ক্ৰমান্বয়ে হ্ৰাস পাব আৰু 100 বছৰৰ ভিতৰত উত্তৰ পূৰ্বাঞ্চলত পানী নাপাব আমি পানী পানী বুলি চিঞৰি যাব লাগিব সেইকাৰণে জলাশয়বিলাক সংরক্ষণ করে গছ গছনিবিলাক যে খালি ঠাই আছে সেই গছ গছনি পৃথিবীখনক সেউজীকরণ করে আমি তারতম্যটো আমি রাখিব লাগিব তেতিয়া আমি জীয়াই থাকিব আশা রাখিছো পর্যটকের বিকাশের অবিহনে দেশের উন্নতি সাধন নহয় সেয়ে পর্যটক আকর্ষণ করবলে হলে আমার অসমৰ মানুহক চাবলৈ নাহে ইয়াত থকা গছ গছনি ইয়াত থকা জীৱ জন্তু ইয়াত থকা চৰাই চিৰিকটি ইয়াত থকা জলাশয় চাবলৈহে সেয়ে আমি এইবোৰ সংৰক্ষণৰ দায়বদ্ধতা অসমৰ 3,20,00,000 মানুহৰ কৰ্তব্য আছে আশা ৰাখিছো আপোনালোকৰ আশীৰ্বাদ লৈ মোৰ আজি 42 বছৰত সেই হাবিখনৰ পৰা যিটো অভিজ্ঞতা লাভ কৰিছো সেই বিষয়ে কৈছো যে লকডাউনৰ সময়ত যোৰহাট প্ৰশাসনে মোক 7 বছৰ বয়সত তেওঁলোকৰ জন্মতিথি পালন কৰিছিল আৰু যোৰহাট ফৰেষ্ট ডিপাৰ্টমেণ্টে DFO ছাৰে মোক 5,000 পুলি ফল মূলৰ উপহাৰ দিছিল কোভিড-19ত সেই 5,000 পুলি ৰুই যেতিয়া তাত আৰম্ভ কৰি তাত শেষ কৰি দিছিলোঁ ফল মূলৰ পুলিটো তাত তেতিয়া দেখিবলৈ পালোঁ কোভিড-19ত লকডাউনৰ সময়ত তাত থকা গছ গছনিবোৰ আগতকৈ সেউজীকৰণ হ'ল তাত থকা জীৱ জন্তুবোৰ মুক্ত বিচৰণভূমি হ'ল তাত থকা চৰাই চিৰিকটিবোৰ মুক্ত বিচৰণভূমি হ'ল তাত থকা জলাশয়বোৰ পৰিষ্কাৰ হ'ল সেইকাৰণে আমি এতিয়া এই পৃথিৱীক বচাবলৈ হ'লে এতিয়া আমি ইয়াত কাৰ্বন ডাই অক্সাইড যিবোৰ গাড়ী মটৰ কমাব লাগিব কমালে আমি পৃথিবীর ভারসাম্য ঘুরি আহিব পারিব নহলে তো আমালৈ ভাবুকি আছে আশা রাখিছো অসমৰ এই 3,20,00,000 মানুহৰ আশীর্বাদ লৈ বিশ্বৰ দৰবাৰলৈ গলেও পৃথিবীত কৰিব লগা বহু কাম আছে সেইকাৰণে সমগ্র বিশ্বৰ 700 কোটি মানুহৰ লৰা ছোৱালীৰ মূৰে আমিবোৰে ভুল কৰিছো কিবোৰ নৱপ্ৰজন্মই ভুল কৰা নাছিলো সেইকাৰণে নাছিলে আৰু সেইকাৰণে সম্পূৰ্ণ শিক্ষা জ্ঞান প্ৰেক্টিকেল নলেজ আমাৰ ভাৰতীয় শিক্ষাটো হৈছে থিয়ৰিকেল মোৰ তাত ভাৰতৰ বুটানিকেল বিভাগৰ প্ৰফেচাৰসকল যায় বিজ্ঞানীসকলে যায় তেওঁলোকে থিয়ৰিকেল গছৰ নাম জানে কিন্তু গছ চিনি নাপায় আমি ল'ৰা ছোৱালীক তেনেকৈ শিক্ষা দি থকা সেইকাৰণে ল'ৰা ছোৱালীক কোনো কাৰণতে দোষাৰোপ দিব নোৱাৰি সেয়ে APJ আব্দুল কালাম ছাৰে যেতিয়া মোক 60 কেজি ডায়মণ্ড সেৱাত 2,50,000 টকা চেক দি মূৰত হাত দি কৈছিল বিশ্ব এটাতকৈ ভাল কাম কৰাৰ কাৰণে তোমাক 60 কেজি ডায়মণ্ড সেৱাত দিছো আৰু 2,50,000 টকা চেক দিছো বিশ্ববাসীৰ কাৰণেও কৰিবলৈ কৈছে আপকা ছাবজেক্ট ইন স্কুল ইন কলেজ ইউনিভাৰ্চিটি বড়া বড়া মিটিং মে মত চাহিয়ে ये नहीं इंडिया में इन्वाइट करेगा जाने पर का ऐसे ही नहीं है ऑल ओवर वर्ल्ड जब इन्वाइट करेगा आप जान में हे दिन दो 3 दिन और पिछोटे मोर विदेश यात्रा हो सके आखिर किसो APJ अब्दुल कलाम सर आमा मुके वाटी से बोली मोई कुआरा है 200 खोन मिला ना देखी सो तार त्याग भरोतक बहु रूपों थोए गए से जाए बगे পৃথিবীর মানুষে ভারতীয় আদর্শ আর ভারতলৈ অকমান ভয় করে সে আশা রাখিছো
আমি ভাৰতীয় সন্তান হৈ অসমৰ সন্তান হৈ চিৰসেউজীয়া অসমক চিৰসেউজীয়া কৰি যদি ৰাখিব পাৰোঁ তেতিয়া বিশ্বৰ পৰ্যটকৰ পৰ্যটনে আমাৰ অসমলৈ চিৰসেউজীয়া অসমক চাব লাগিব আমি সেউজীকৰণৰ দায়বদ্ধ নালাগে আপোনালোকে গছপুলি ৰুব কালি গছপুলি কাটিব নালাগে মোৰ হাবিতৰ পৰা যিটো অভিজ্ঞতা লাভ কৰিছোঁ মোৰ তাত থকা চৰাইবোৰে গছ ৰুব জানে তাত থকা হৰিণাই গছ ৰুব জানে তাত থকা হাতীয়ে গছ ৰুব জানে গঁড়ে গছ ৰুব জানে আৰু চৰাইয়ে গছ ৰুব বতাহে গছ ৰুব জানে মহাভাৰ ব্ৰহ্মপুত্ৰই গছ ৰুব কিন্তু জীৱশ্ৰেষ্ঠ মানুহে কাটিব জানে পৃথিৱীত এটাতকৈ ডেঞ্জাৰছ প্ৰাণীটো হ'ল মানুহ চব খায় সাপ বেং কুকুৰ মেকুৰী জীৱ জন্তু এটাইবোৰ খাব পৰা কাৰণে জীৱশ্ৰেষ্ঠ পৃথিৱীৰ ধ্বংসৰ মূলতে হ'ল মানুহ অন্যই কৰা নাই সেইকাৰণে বাকীবোৰ জীৱ জন্তু চৰাই চিৰিকটি তেনেকৈ আছে নিজৰ কাম নিজে কৰি আছে সেইকাৰণে আশা ৰাখিছো আহক আমি এই পৃথিৱীক আমি ভাল পাবলৈ শিকো মোক ভাল পাব নালাগে পৃথিৱীখনক ভাল পাবলৈ শিকো সেই বিশ্ব সন্মিলনত তাত বিশ্বৰ দুশখন দেশৰ ফ্ৰান্সৰ হেলিটনৰ তেতিয়া সুধিছিলো যে আপোনালোকসকল ইকনমিকেলৰ ওপৰত ইমান গুৰুত্ব দিছে এক মিনিট সময় উশাহটো বন্ধ কৰক অক্সিজেনৰ কিমান প্ৰয়োজন হ'ব যদি গছে অক্সিজেন দিয়ে তাত থকা 20,000 দৰ্শকে নিজে জীয়াই থাকিবলৈ এজোপাকে গছ ৰোৱক সমস্ত বিশ্বৰ 700 কোটি মানুহে এজোপাকৈ গছ ৰোৱক তেতিয়া পৃথিৱীৰ ভাৰসাম্য ঘূৰি আহিব যদি পৃথিৱী নাথাকে ইকনমিকেলৰ কিবা প্ৰয়োজন আছেনে সেয়ে আপোনালোকৰ বিভিন্ন ধৰ্মালী লোকসকল আছে বৃহৎ বৃহৎ গীৰ্জা বৃহৎ বৃহৎ মছজিদ বৃহৎ বৃহৎ মন্দিৰ বনাইছে ভগৱানক কোনে দেখিছে তাৰ উত্তৰ পৃথিৱীৰ মানুহে দিব নোৱাৰিলে তেতিয়া ভগৱাননো কোন ভগৱান জন্মস্বত্বতা মা দেউতাই ভগৱান মা দেউতাই ঢুকোৱাৰ পিছত কাৰ লগতে এৰি থৈ গৈছে প্ৰকৃতিৰ লগত এৰি থৈ গৈছে প্ৰকৃতি অবিহনে ভগৱান আছেনে যিজনে প্ৰকৃতিক ভাল পায় তেওঁ পৃথিৱীক ভাল পাব পাৰে যিজনে পৃথিৱীক ভাল পায় সমস্ত বিশ্বৰ প্ৰাণী জগতক ভাল পাব পাৰে তাৰ বাবে কেৱেই নাই তেতিয়া মোক দাঙি লৈ 1 কিলোমিটাৰ ৰাস্তা পৃথিৱীত এনেকুৱাও মান থাকে বুলি তাত চুমা খুৱাই দাঙি লৈ ফুৰিছিল আশা ৰাখিছো মই অসমত জন্ম লাভ কৰি বিশ্বৰ দৰবাৰলৈ গলেও যে মোৰ কৰিব লগা বহু কাম আছে আৰু আশা ৰাখিছো এই আপোনালোকৰ ইয়াৰ ৰিজৰ্ট যি খুলিছে যাতে এইখন নিমাতী ঘাটতে থাকক পটিয়াচলাত সেইবোৰ ডেক চেক বজাই মানুহক আকৰ্ষণ কৰিব নালাগে তাত বিশ্বৰ বিভিন্ন চৰাই চিৰিকটিবোৰ তাতে আহে পৰিবহণকাৰী চৰাইবোৰ আৰু সেইবোৰ ডেক চেক থাকিলে বজালে তাত চৰাই চিৰিকটিবোৰ নহা হৈ যাব তেতিয়া পৰ্যটকৰ বিকাশটো কমি যাব আৰু পৰ্যটক নিবাসৰ তেখেতকো কৈছো অনুৰোধ কৰিছো 2 নম্বৰ 1 নম্বৰ মাজত যিটো পক্ষী নিৰীক্ষণ ঘৰ আছে সেইটো বিজ্ঞানসন্মত নহয় সেয়ে বিজ্ঞানী আঁচনি প্ৰস্তুত কৰি বিজ্ঞানসন্মতভাৱে সেইটো গঢ়ি তুলিবলৈ অসম চৰকাৰ অনুৰোধ কৰিছো আৰু প্ৰপোজেলটো আপোনালোকে দিব দি দিল্লী যি কৰিব লগা আছে সেইটো মোৰ কাম আছে সেইটো মই তাত কৰি সেইটো পৰ্যটকৰ বিকাশৰ থল হিচাপে নিমাতী ঘাট ককিলামুখৰ মাজত সেইটো থাকক বুলিয়ে ইয়াকে কৈ মোৰ বক্তব্যটো সামৰণি মাৰিম শুভ সন্ধিয়া সময়মিত্র এই ব্রহ্মপুত্র নৈসর্গিক পরিবেশত মুকলিয়া কাষৰ তলত যি সকল উপস্থিত হৈছে সকলোকে আমি শ্রদ্ধা জনাইছো শুভাষী প্রদান কৰিছো আজি এটি শুভ মুহূর্ত যিটো মুহূর্তত অসমৰে নহয় বিশ্বৰ এজন গৌরব যাদব পায়েং যুবরাজের জন্মদিন পদ্মশ্রী যাদব পায়েং যাক কোৱা হৈছে অৰণ্য মানৱ এই অৰণ্য মানৱজনক আমি ইয়াতে পাই গতিকে আনন্দিত ইয়াৰ উপৰিও আমাৰ মাজত আজি উপস্থিত হৈছে অসমৰ পৰ্যটন বিভাগৰ পৰিচালন সঞ্চালক মহোদয় আমি তেখেতকো এই পৰিৱেশৰ মাজত স্বাগত সম্ভাষণ যাচিছোঁ এই মুহূৰ্তত আনুষ্ঠানিকভাৱে আৰু মই তেখেতক এখনি ফুলাম গামোচাৰে সম্ভাষণ যাচিবৰ কাৰণে মই এই অনুষ্ঠানৰ আচলতে মই স্বত্বাধিকাৰ বুলি নকওঁ তেখেতৰ এটা বৰ উচ্চ চিন্তাৰে নিমাতীক পৰ্যটনস্থলী হিচাপে গঢ় দিবৰ কাৰণে যিটো প্ৰয়াস মানৱ প্ৰতিমিহিঙীয়াক মই আহ্বান জনাইছোঁ সকলোকে ধন্যবাদ জনাইছোঁ আজি শুভ মুহূৰ্তত
যিসকল অতিথি আছে, সংগীত শিল্পী আছে, তেখেতসকলে সংগীত পরিবেশনের যোগেদি আপনাদের আপ্লুত করেছে, আতিথ্য করেছে। আর ইয়ার আজি গোটেই পরিবেশট যাদব পায়ঙ্গের উপস্থিতি আমাক আরো আলোকিত করলে আমি আশাবাদী, আর আমি লক্ষ্যত উপনীত হব পারি যে নিমাতিক বিশ্বর প্রাণকেন্দ্র হিসাবে, পর্যটন ক্ষেত্র হিসাবে গড় দিয়ার একটা সুযোগ আমি লাভ করব পারি। ধন্যবাদ। নমস্কার। तो दोस्तों, आपको उनकी सारी बातें कैसी लगी और ये जो सेलिब्रेशन हम लोगों ने साथ मिलकर किया, इसके बारे में कमेंट बॉक्स पर ज़रूर लिखिएगा। लाइक करते हुए वीडियो को आगे शेयर ज़रूर कीजिएगा। और आप में से जो भी नए हैं हमारे आज इस वीडियो में, हमारे इस चैनल को सब्सक्राइब ज़रूर कीजिएगा। थैंक यू।